Our question ki ase, a train is moving with a speed of 180 kilometer per hour. Its speed is এখন ট্ৰেইন যদি 180 কিলোমিটাৰ প্ৰতি ঘণ্টাত গৈ আছে তাৰ স্পীড কিমান বুলি দিছে আমি অপচন চাইছো 50 মিটাৰ per second 30 মিটাৰ per second 40 মিটাৰ per second 50 মিটাৰ per second মানে মিটাৰ per secondত কিমান হ'ব তাৰ স্পীড আমি কি পাইছিলো 180 কিলোমিটাৰ পাৰ আৱাৰ টু যদি আমি মিটাৰ পাৰ সেকেন্ডলৈকে নিব লাগে আমি কি কৰিম এই 180 লগত কি কৰিম আমি কি মাল্টিপ্লাই কৰিম ইনটু 5/18 মাল্টিপ্লাই কৰিম এটুকৰ পৰা আহিলে এটো আপুনি এটো ফৰ্মুলা হয় যেতিয়া আমি কিলোমিটাৰক আমি মিটাৰ পাৰ সেকেন্ডলৈকে নিম তেতিয়া আমি 5/18 এৰে মাল্টিপ্লাই কৰো তেতিয়া আমাৰ ইয়াত 18 এৰে 180 কিমান বাৰ যাব 10 বাৰ যাব 5 এ 10 এ কিমান হ'ব 50 মিটাৰ পাৰ সেকেন্ড আমাৰ উত্তৰ দিব 50 মিটাৰ পাৰ সেকেন্ড এটা 5/18 কেনেকৈ আহিলে আমি যদি চাও কিলোমিটাৰ পাৰ আৱাৰ মানে কি 1000 মিটাৰ যদি কিলোমিটাৰ মিটাৰ লৈ কেনাও 1000 মিটাৰ আৱাৰটো যদি আমি সেকেন্ড লৈ কেনাও কিমান হ'ব 60 ইনটু 60 যদি এটা 0 0 কেনসেল গল 0 0 কেনসেল গল 6 এডি 2 এডি 3 বাৰ 2 এডি 5 বাৰ ইয়াৰ পৰা কি পালো আমি ওপৰত থাকিল 5 তলত থাকিল 6 ইনটু 3 18 মিটাৰ পাৰ সেকেন্ড ইয়াৰ পৰা আমাৰ পাই যাও আমি এই কাৰণ আমি কিলোমিটাৰ পাৰ আৱাৰ টু মিটাৰ পাৰ সেকেন্ডত নিব লাগিলে 5/18 এৰে মাল্টিপ্লাই কৰিম আৰু মিটাৰ পাৰ সেকেন্ডটো যদি কিলোমিটাৰ পাৰ আৱাৰলৈকে নিব লাগে 18/5 এৰে মাল্টিপ্লাই কৰিম